ইমান সময়ৰ পৰা যে কল কৰি আছোঁ, ৰিচিভ কিয় কৰা নাছিলা? ক'ত আছা? কাৰ লগত আছা? কথা পাতিছা ন বেলেগৰ লগত? আৰু ইমান অনলাইন কিয় আজিকালি ফেচবুকত? মোক আগৰ নিচিনা ভাল নোপোৱা ন আজিকালি? উফ, ফোনটো ৰিচিভ কৰিছোঁহে আকৌ আৰম্ভ কৰিলাই বুলি বেয়া মাতষাৰ মাতি ৰাহুলে তাৰ গাৰ্লফ্ৰেণ্ড ৰিয়াক গালি পাৰিলে আৰু ক'লে যে দেউতাকৰ লগত ঘৰৰ কিবা আলোচনা এটা কৰি আছিল বাবে ফোন অহা সি গমেই নাপালে। প্ৰায় 10 ছেকেণ্ড সময়ৰ মৌনতাৰ পিছত ৰাহুলে সুধিলে, কি হ'ল মৰম? ৰাহুলে ৰিয়াক মৰম বুলি মাতে, বেয়া পালা? চৰি। ৰাহুলৰ সেই চৰিটোলৈ যেন তাই অতপৰে বাট চাই আছিল। থোকাথুকি মাতেৰে তাই তপৰাই ক'লে, আচলতে ভুল মোৰেই, তুমি চৰি ক'ব নালাগে, আই এম চৰি। লগে লগে সিফালৰ পৰা ৰাহুলে তাইক চুমা এটা দিলে আৰু তাইও ৰাহুলক আই লাভ ইউ বুলি কৈ মৰম যাচিলে। ৰাহুল, মৰম শুনা না, মই মাৰ লগত অলপ বজাৰলৈ ওলাই যাওঁ, আহি কল কৰিম, তুমি ভাত খাই ল'বা দে। ৰিয়া, হ'ব বাৰু, বাই। ৰাহুল ফোনটো কাটি আকৌ বেয়া মাতষাৰ মাতি, এইজনীৰ পৰা শান্তি নাই আৰু বুলি কৈ অম্লানৰ হাতৰ পৰা চিগাৰেটটো কাঢ়ি ল'লে। অম্লান ৰাহুলৰ স্কুলৰ দিনৰে বন্ধু। অম্লান, তই তাইক ঘৰত আছোঁ বুলি মিছা কথা ক'লি যে? ৰাহুল, আৰে ভাই তই নুবুজিবি, মই তিনিআলিত আছোঁ বুলি গম পালে মাথা বেয়া কৰি দিব, এইবোৰৰ পৰা আমনি লাগিছে আৰু, কি যে সমস্যাবোৰ চপাই ল'লোঁ নহয়, এতিয়া এৰিবও নোৱাৰোঁ আৰু মোৰ তাইৰ লগত ৰিলেশ্যনত থাকিবলৈও অলপো মন নাই। খঙত যেন তাৰ চকু মুখ ৰঙা হৈ গৈছে। অম্লান, এহ বাদ দে এইবোৰ, মৃদুলহঁতৰ ৰুমত পাৰ্টি আছে আজি, যাবিনে? ৰাহুল, যাব পাৰি, পিছে আৰু কোন কোন আহিব? অম্লান, তাৰ গাৰ্লফ্ৰেণ্ড আৰু লগৰ কেইজনীমান আহিব আৰু, পলাশ আহিবও পাৰে। ৰাহুল, ঠিক আছে, মই ঘৰলৈ গৈ গাটো ধুই ওলাই আহিম একেবাৰে। দুয়ো ঘৰাঘৰি গুচি গ'ল। ঘৰ পায়েই ৰাহুলে জেপৰ পৰা মোবাইলটো উলিয়াই দেখে ৰিয়াৰ 10টা মিছ কল। অনিচ্ছা সত্ত্বেও সি ৰিয়ালৈ বুলি ফোনটো লগালে আৰু এবাৰ ৰিং কৰোঁতেই তাই ফোনটো ৰিচিভ কৰিলে। ৰিয়া, হেল্ল', তুমি ঘৰ পালাহিনে? ৰাহুল, নাই, এক্সিডেণ্ট হৈ পৰি আছোঁ বাটত। ৰিয়া, কি যে কথাবোৰ কৈ থাকা নহয় তুমি, পালাহি নাই কোৱা। ৰাহুল, পালোহি পালোহি, মই গাটো ধুই ভাতকেইটা খাই লওঁ দেই, তুমি খালা নহয়? ৰিয়া, খালোঁ। ৰাহুল, ঠিক আছে দিয়া, বাই। ৰিয়া, শুনাচোন। ৰাহুল, আকৌ কি হ'ল? ৰিয়া, তুমি মোক ভাল পোৱানে? ৰাহুল, নাপাওঁ, ইমান কামোৰ কিয় দি থাকা ৰে, দিনটোত এইটো প্ৰশ্ন কিমানবাৰ কৰা, তুমি প্লিজ অলপ নৰ্মেল মানুহৰ নিচিনা বিহেভ কৰিবাচোন, বলিয়াৰ নিচিনা কথা সুধি নাথাকিবা। ৰিয়া, নহয় জানা, মোৰ আজিকালি কিবা এটা বৰ ভয় লাগি থাকে, এনেকুৱা লাগে যেন তুমি মোৰ পৰা দূৰ হৈ গৈ আছা, কিবা এটা যেন ডাঙৰ অঘটন হ'ব গৈ আছে আমাৰ ৰিলেশ্যনটোৰ ক্ষেত্ৰত। ৰাহুল মনৰ ভিতৰতে ভুৰভুৰালে, এনেকুৱা দিন আহিবলৈ মোৰ কপালখন ইমান ভাল নহয়ও আই। সি ৰিয়াক ক'লে, হ'ব মই এতিয়া গা ধুব যাব পাৰোঁনে? ৰিয়া, ঠিক আছে যোৱা। প্ৰায় 2 ঘণ্টামানৰ পাছত ৰাহুলে ৰিয়াক ফোন কৰিলে। ৰিয়া, কোৱা। ৰাহুল, মই আজি জেঠাইহঁতৰ ঘৰত থাকিব যাওঁ, তুমি ফোন কৰি নাথাকিবা দেই, ভাল নালাগে ডাঙৰ মানুহৰ আগত ফোনত কথা পাতি থাকিবলৈ। ৰিয়া, কিন্তু তুমিচোন মোক কোৱাই নাছিলা জেঠাই ঘৰ যাম বুলি। ৰাহুল, এতিয়া ক'লোঁ নহয়, আৰু প্ৰতিটো কথা তোক কৈ ফুৰিবলৈ মোক তোৰ নকৰ বুলি ভাবনে কি? ৰিয়া, তুমি কিয় এনেকৈ কৈছা? মই তোমাক বেয়াকৈ তোক একো কোৱা নাই, আৰু শুনাচোন, যদি পচিবল হয় তেন্তে প্লিজ আজি নাযাবানা, মোৰ কিবা এটা বৰ ভয় লাগি আছে। ৰাহুল, আচলতে ভুল মোৰেই জানা, ক'ৰবাত যোৱাৰ আগত তোমাক ফোন কৰিবই নালাগে, এনেই মূৰটো বেয়া হৈ যায়, ফোন কৰি নাথাকিবা, মই যাওঁ, বাই।
সন্তু কাটি অম্লানৰ সৈতে বাইকত উঠি রাহুল সিহঁতৰ বন্ধু মৃদুলৰ ৰুমলৈ বুলি গ'ল। রাহুলৰ খং উঠি থকা মুখখনলৈ লক্ষ্য কৰি অম্লানে রাহুলক সুধিলে, কি হ'ল তোৰ আকৌ, কিবা লাগিল নেকি? রাহুল, কি ক'ম তোক ভাই, মই নোৱাৰিছোঁ আৰু এইজনীৰ লগত, মানুহ ইমান কামোৰ কেনেকৈ হ'ব পাৰে, অশান্তি লাগি গৈছে। ভগৱানক এটাই প্ৰাৰ্থনা কৰিছোঁ যাতে কেনেবাকৈ হ'লেও এইজনীৰ পৰা মোক দূৰ হোৱাৰ ৰাস্তাটো দেখায়। পাগল হৈ যাম মই, নিজৰ মাৰ কথা নুশুনো, তাই কোন মানে? এনেকৈয়ে ৰিয়া আৰু তাৰ সম্পৰ্কটোৰ কথা আলোচনা কৰি কৰি সিহঁত মৃদুলৰ ৰুম পালেগৈ আৰু ৰিয়াৰ ফোন আহি থকা দেখি ৰাহুলে ফোনটো চুইচ অফ কৰি দিলে। মদ ভাঙৰ নিচাত যেন সেইদিনা সিহঁত মাতাল। তাতে মৃদুলৰ গাৰ্লফ্ৰেণ্ড আৰু তাইৰ বান্ধৱীকেইজনী সকলো সুৰাৰ ৰাগীত মতলীয়া। ৰাতি 12 বাজিছে, গান নাচ কৰি সিহঁতে যেন ক'বয়ে নোৱাৰে দিন নে ৰাতি। হঠাৎ যেন ৰাহুলৰ ৰিয়ালৈ মনত পৰিছে, তাৰ চকুৰ সন্মুখত তাইৰ মুখখন বাৰে বাৰে আহি আছে। তাৰ মাতষাৰ শুনিবলৈ ব্যাকুল হৈ থকা ৰিয়াৰ সেই মৰম লগা মুখখনি যেন তাৰ চকুৰ সন্মুখত বাৰে বাৰে দেখা দিছে। খুব মনত পৰিছে তাৰ ৰিয়ালৈ, যেন এতিয়াই সি তাইৰ ওচৰত গৈ তাইক বুকুৰ মাজত সাৱতি ধৰিব। বুকুখন কঁপিছে তাৰ, কিবা এক শংকা। সি ফোনটো অন কৰি ৰিয়ালৈ কল কৰিলে, কিন্তু ৰিয়াৰ ফোন চুইচ অফ। আনদিনাতকৈ অলপ বেছিকৈ নিচা হোৱাৰ বাবে সি কেতিয়া টোপনিত বিচনাত ঢলি পৰিল গমেই নাপালে। ৰাতিপুৱা 9 বজাত সাৰ পাই সি ফোনটো চালে, আচৰিত, ইমান পৰে সদায় ৰিয়াৰ 10-12টা মিছ কল থাকে, আজি এটাও নাই। সি ৰিয়াক ফোন লগালে, কিন্তু তেতিয়াও তাইৰ ফোন চুইচ অফ। অম্লানক উঠাই সি ঘৰলৈ যাবলৈ ল'লে আৰু বাইকত উঠি ক'লে, আজি ৰিয়াহঁতৰ ঘৰৰ ফালৰ ৰাস্তাটো এৰি যাম। অম্লান, সেইফালে যাবি জানো, গোটেই ৰাস্তা পানী হৈ বোকা হৈ আছে। ৰাহুল, নাই একো নহয়, যাওঁ ব'ল। অম্লান, ঠিক আছে ব'ল। এনেতে সিহঁত গৈ ৰিয়াহঁতৰ ঘৰৰ ওচৰ পাইছেগৈ। পদূলিৰ পৰা চোতাললৈকে মানুহৰ লানি। বুকুখন তাৰ কঁপিব ধৰিছে। ভিৰৰ মাজেৰে সি আগুৱাই গ'ল ৰিয়াহঁতৰ চোতাললৈ। কিনকিনীয়া এজাক বৰষুণ, চুলি দাড়িৰে ভৱস্কাৰ হৈ থকা মুখখনত এসাগৰমান চকুপানী লৈ হাতত ফুলৰ থোপাটো লৈ এখোজ দুখোজকৈ ৰাহুল আগবাঢ়ি গৈছে ৰিয়াৰ মৰিশালিটোলৈ। আজি 2 বছৰ বাগৰি গ'ল ৰিয়াৰ মৃত্যু হোৱাৰ। ৰাহুলৰ যেন নিজক লৈ এক প্ৰচণ্ড ক্ষোভ। সেইদিনা যদি সি তাইৰ কথা শুনি ৰৈ দিলেহেঁতেন, সেইদিনা যদি তাৰ ফোনটো সি চুইচ অফ কৰি নাৰাখিলেহেঁতেন, হয়তো ভাত বনাওঁতে জুই লাগি চটফটাই ফুৰা ৰিয়াজনীক সি তাৰ গাড়ীৰে হস্পিটেললৈ লৈ গ'লহেঁতেন। মৃত্যুৰ আগমুহূৰ্তলৈকে তাৰ নাম মুখত লৈ থকা ৰিয়াক যদি সি তাৰ জীৱনৰ অকণমান সময় দিব পাৰিলেহেঁতেন, তাইৰ সেই সৰু সৰু আশাবোৰ যদি সি গুৰুত্ব দিলে হ'লে, তাইৰ অভিমানবোৰ ভাঙিবলৈ যদি সি চেষ্টা কৰিলহেঁতেন, 2 বছৰৰ আগত ৰিয়াৰ যিকেইটা ফোন কলে তাক আমনি দিছিল, আজি সেই ফোন কলৰ বাবে সি ব্যাকুল হৈ থাকে। যিজনী ৰিয়াৰ প্ৰতিটো কথা তাক শাসন কৰা যেন লাগিছিল, সি আজি সেই শাসন বিচাৰে। ৰাতিপুৱা শুই উঠি যাৰ 12-13টা মিছ কল দেখি সি খঙত জ্বলি পৰে, আজি যেন সেই ফোন কলকেইটাক সি বিচাৰি ফুৰে। যাৰ মাতটোৱে তাক আমনি দিছিল, আজি যেন সেই মাতটো সি বাৰে বাৰে শুনিব বিচাৰে, কিন্তু এয়া জানো সম্ভৱ? আমি আন্ধাৰ অতীতক কেতিয়াও পোহৰাব নোৱাৰোঁ, সেয়ে বৰ্তমানক কেতিয়াও আন্ধাৰ হ'বলৈ দিব নালাগে। কোনোবা নোহোৱাৰ পিছত, আঁতৰি যোৱাৰ পিছত তেওঁৰ গুৰুত্ব বুজি পাওঁ। কাষত থাকোঁতেই যদি গুৰুত্ব দিলেহেঁতেন, হয়তো আজি ৰাহুলেও নিজক লৈ ইমান ক্ষোভিত নহ'লহেঁতেন। জীৱনটো বৰ জটিল আৰু বৰ চুটি, কেতিয়া কোন ক'ত হেৰাই যায় আমি কোনেও নাজানো। গতিকে আমাৰ আশে পাশে থকা আমাৰ হিতাকাংক্ষী, আমাৰ ভালপোৱাজন, আমাৰ পৰিয়ালৰ সকলোকে সময় থাকোঁতেই গুৰুত্ব দিয়াটো প্ৰয়োজনীয়। নহ'লে যে সময়ৰ বতাহে কাক উৰুৱাই নি ক'ত পেলাই, আমাৰ নিজৰ মানুহবোৰক ক'ত হেৰুৱাই পেলাই ধৰিবই নোৱাৰোঁ। কাহিনীটো শুনি ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু
চেনেলটো সাবস্ক্রাইব কৰিব নাপাহৰিব। ধন্যবাদ।